নমস্কাৰ বন্ধু-বান্ধৱীসকল, সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। লগতে আজি কাতি বিহুৰ উপলক্ষে সকলোকে মোৰ ফালৰ পৰা শুভেচ্ছা যাচিছোঁ। সকলোৰে দিনটো শুভ হওক, বিহুটো ভালদৰে যাওক, এয়াই মই কামনা কৰিছোঁ। আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ মাছ আৰু কচুৰ আঞ্জা। আহকচোন বন্ধু-বান্ধৱীসকল, মই কেনেদৰে মাছ আৰু কচুৰ আঞ্জা বনাওঁ চাওঁ। লগতে আপোনালোকে কেনেদৰে জনায় কচু আৰু মাছৰ আঞ্জা বনাই কমেণ্ট কৰি জনাবচোন। প্ৰথমে মই মাছখিনি নিমখেৰে সানি ল'লোঁ আৰু কেৰাহীখন গৰম কৰি তেলখিনি গৰম হ'বলৈ দি থৈছিলোঁ। এতিয়া মই মাছখিনি দি দিছোঁ আৰু খন্তি সময় মই এনেকৈয়ে থাকিবলৈ দিম। মাছখিনি অলপ উতলিবলৈ দিম। অলপ সময় মাছখিনি টান হোৱাৰ সময়ত হালধি দিম। তাৰপিছত লাহেকৈ মছলা দিম, ৰেড চিলি। এতিয়া মই জিৰা পাউডাৰ দি দিছোঁ, লগতে শুকান জলকীয়া দি দিছোঁ। তাৰপিছত অলপ লৰাই দিম, আকৌ গলিবলৈ দিম, তেলতে অলপ টান হ'বলৈ দিম। এতিয়া লাহেকৈ মাছটো হৈ গৈছে, এয়া চাওক মই লৰাই দিছোঁ। এনেকৈ অলপো ভগা নাই, মাছবিলাক ধুনীয়াকৈ গোটা গোটা হৈ আছে। বৰ্তমান মাছটো হৈ গৈছে। এতিয়া আমি আকৌ ডাল কচুখিনি এনেকৈ বইল কৰি থৈছিলোঁ। তাৰপিছত এতিয়া আমি মাছত ডাল কচুখিনি দি দিম। এয়া মই ডাল কচুৰ লগত খৰিচা টেঙাও দি থৈ দিছিলোঁ। অলপ ঠাণ্ডা হৈছে, এতিয়া মই এইখিনি মাছত ঢালি দিম। এয়া চাওক মই ঢালি দিছোঁ। এতিয়া অলপ মই লৰাই দি আকৌ মই অকণমান উতলিবলৈ থৈ দিম। অলপ সময় উতলাৰ পিছত এয়া ডাল কচুখিনি অলপ উতলাৰ পিছত প্ৰায় মোৰ ডাল কচুখিনি হৈ গৈছে। এতিয়া মোৰ মাছৰ আৰু ডাল কচুৰ আঞ্জা ৰেডি। থেংক ইউ ফৰ ৱাচিং ভিডিঅ'টো যদি ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব।